নমস্কাৰ ষ্টুডিঅত মই পৰিমিতা আৰু এই মুহূৰ্তত আপোনালোকক এটা খবৰ দিবলৈ লৈছো খবৰটি দিয়াৰ পূৰ্বে আপোনালোকক বেকগ্ৰাউণ্ডৰ স্ক্ৰীনত এক আলোকচিত্ৰ ইতিমধ্যে আমি আপোনালোকক দেখুৱাইছো তাৰ পাছত এটা দৃশ্যাংশৰ সবিশেষ দেখুৱাইছো আমি যি দৃশ্যাংশ দেখুৱাই আছো সেই দৃশ্যাংশ আপোনালোকে গম পাইছে সেয়া বটদ্ৰৱা কাণ্ডৰ সম্পৰ্কীয় এটা সম্বন্ধীয় এটা দৃশ্যাংশ আৰু এই দৃশ্যাংশটো আমি কিয় লৈ আহিছো আলোকচিত্ৰখন আমি আপোনালোকক কিয় দেখুৱাইছো সেয়া কোন আমি এতিয়া আপোনালোকক জনাম সেয়া হৈছে আলাউদ্দিন আলাউদ্দিন এই ঘটনাৰ সৈতে জড়িত থকাৰ অভিযোগত তেওঁক আৰক্ষীয়ে আটক কৰিছে ইতিমধ্যে তেওঁক সোধা পোছা কৰিছে আৰক্ষীয়ে তদন্ত আগবঢ়াই নিছে কিন্তু এতিয়া ডাঙৰ আন এক অভিযোগ উত্থাপন হৈছে থানা জ্বলাই দিয়াৰ পূৰ্বে আলাউদ্দিনে থানাৰ ভিতৰত কি কৰিছিল আপোনালোকক আমি এনে এটা ভয়ংকৰ দৃশ্যাংশ দেখুৱাম এতিয়াও আপোনালোকক বেকগ্ৰাউণ্ডৰ স্ক্ৰীণত এটা দৃশ্যাংশ দেখুৱাই আছো সেয়া হৈছে থানা জ্বলোৱাৰ পূৰ্বে থানাৰ ভিতৰৰ পৰা আলাউদ্দিন ওলাই আহিছে অভিযোগ উত্থাপন হৈছে বহু কেইটা গুৰুতৰ অভিযোগত তেওঁৰ বিৰুদ্ধে বহু অভিযোগ উত্থাপন হৈছিল বা অভিযোগ উত্থাপন আছে আলাউদ্দিনৰ বিৰুদ্ধে আৰু থানাৰ ভিতৰত সেই থানা জ্বলাই দিয়াৰ পূৰ্বে আলাউদ্দিনে তেওঁৰ বিৰুদ্ধে থকা গোচৰসমূহৰ নথিসমূহ জ্বলাই দিয়া বুলি অভিযোগ উত্থাপন হৈছে আজিৰ দিনটোত এই মুহূৰ্তত সতীৰ্থ সাংবাদিক দিব্যজ্যোতি দাসে আমালৈ প্ৰেৰণ কৰিছে এই ঘটনাৰ আৰু কেইটামান ন ন তথ্যৰ ভয়ংকৰ দৃশ্য এই মুহূৰ্ততে এই সন্দৰ্ভত লৈ আহিছো খবৰ বটদ্ৰৱা থানা জ্বলোৱা কাণ্ডৰ ন ন তথ্য উন্মোচন হৈছে শেহতীয়াকৈ কাৰণ বহু দৃশ্যাংশ বহু মোবাইলত আবদ্ধ হৈছিল পোহৰলৈ আহিছে বটদ্ৰৱা কাণ্ডৰ কেইটামান ভয়ংকৰ দৃশ্য থানা জ্বলোৱাৰ পূৰ্বে জ্বলাই দিয়া হৈছিল থানাৰ বহু গুৰুত্বপূৰ্ণ ফাইল আৰু কোনে জ্বলাই দিছিল সেয়া অভিযোগ উত্থাপন হৈছে এগৰাকী আলাউদ্দিনৰ বিৰুদ্ধে আলাউদ্দিন নামৰ অভিযুক্তৰ বিৰুদ্ধে নথি পত্ৰসমূহ জ্বলাই দিয়াৰ অভিযোগ কিন্তু আলাউদ্দিনে যদি জ্বলাইছিল কিয় জ্বলাইছিল সেয়াও এটা প্ৰশ্ন কাৰণ থানাখনত আলাউদ্দিনৰ বিৰুদ্ধে থকা গোচৰৰ বহু নথি পত্ৰ আছিল আৰু সেইসমূহ জ্বলাই দিয়াৰ অভিযোগ উত্থাপন হৈছে থানাত অগ্নি সংযোগ কৰাৰ পূৰ্বে থানাৰ ভিতৰলৈ গৈছিল আলাউদ্দিন আৰু তাৰ পাছত কিয় ওলাই আহিছিল তেনেধৰণে আলাউদ্দিন থানা জ্বলোৱাৰ পূৰ্বে থানাৰ ভিতৰৰ পৰা আঁতৰি গৈছিল আলাউদ্দিন আমাৰ হাতত এটা দৃশ্যাংশও আছে আমি দেখুৱাম আপোনালোকক সেই দৃশ্যাংশ খন্তেক পিছতে পাছতে থানাৰ বাৰাণ্ডাত থকা মটৰ চাইকেলত অগ্নি সংযোগ কৰিছিল দুগৰাকী মহিলাই সেয়া দৃশ্যাংশ আপোনালোকে ইতিমধ্যে দেখিছে বটদ্ৰৱা কাণ্ডৰ পাছৰ পৰাই দৰঙত আত্মগোপন কৰি আছিল আলাউদ্দিনে নগাঁও আৰু দৰঙৰ আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছিল আলাউদ্দিনক আমাৰ হাতত এতিয়া দৃশ্যাংশ আহি পৰিছে আমি আপোনালোকক এতিয়া দৃশ্যাংশ দেখুৱাবলৈ ল'ম এয়া হৈছে থানা জ্বলাই দিয়া সেই দৃশ্যাংশটো থানাৰ ভিতৰৰ দৃশ্যাংশটো ক্ষমা কৰিব এয়া চাওক নথি পত্ৰ জ্বলাই দিছে আমি আকৌ যদি সম্ভৱ হয় সেই দৃশ্যাংশটো আকৌ দেখুৱাম আপোনালোকক এয়া চাওক থানাৰ একাংশ নথি পত্ৰ দেখুৱাইছে জ্বলাই দিছে আন এটা দৃশ্যাংশ দেখুৱাম আন এটা দৃশ্যাংশ আনটো দৃশ্যাংশ এই দৃশ্যাংশটোতে চাব এগৰাকী লোক থানাৰ পৰা ওলাই আহিছে আমি এতিয়া আপোনালোকক দেখুৱাম এগৰাকী মহিলাই চকী বিভিন্ন ধৰণৰ আচবাব এনেধৰণে দলিয়াই দিছে এয়া আমি মাৰ্ক কৰি দিছোঁ এয়া চাওক এয়া আলাউদ্দিন ওলাই আহিছে ধৃত আলাউদ্দিন এনেধৰণে ওলাই আহিছে এয়া প্ৰশ্ন উত্থাপন হৈছে সেই বৰ্বৰ কাণ্ডৰ দৃশ্যাংশকেইটা আমি দুয়োটা দেখুৱাম এই বৰ্বৰ যি ঘটনা সংঘটিত হ'ল সেই ঘটনা থানা জ্বলাই দিয়াৰ ঘটনা সংঘটিত হোৱাৰ পূৰ্বে থানাৰ ভিতৰত আলাউদ্দিনে কি কৰিছিল আলাউদ্দিনে তাৰ পাছত কিয় সেই স্থানৰ পৰা ওলাই আহিছিল এনে বহু প্ৰশ্ন উত্থাপন হৈছে অভিযোগ উত্থাপন হৈছে যিহেতু আলাউদ্দিনৰ বিৰুদ্ধে বহু অভিযোগ আছে বহু গোচৰ আছে আৰু সেই গোচৰৰ তথ্য পাতি আলাউদ্দিনে জ্বলাই দিয়াৰ অভিযোগ উত্থাপন হৈছে তাৰ পাছত জ্বলাই দি এনেধৰণে ঘটনা অধিক উত্তপ্ত হোৱাৰ পূৰ্বে থানাৰ পৰা বাহিৰলৈ ওলাই আহিছিল বুলি অভিযোগ উত্থাপন হৈছে আৰু তেওঁ এনেধৰণে জ্বলাই দিয়াৰ অভিযোগ উত্থাপন হৈছে অৰ্থাৎ নিজক বচাবৰ বাবে নিজক ৰক্ষা কৰিবৰ বাবে হয়তো সেই সময়ত আলাউদ্দিনে এনে পন্থা অৱলম্বন কৰিছিল আমি অভিযোগ সন্দৰ্ভতহে এই খবৰটো যেনেধৰণে আহিছে আমি সেই অভিযোগসূচকে সেই বাতৰি সম্প্ৰচাৰ কৰিছোঁ আপোনালোকৰ জ্ঞাতাৰ্থে যিহেতু সমগ্ৰ অসম জোকাৰি গ'ল বটদ্ৰৱা কাণ্ডই বটদ্ৰৱা কাণ্ডৰ দৰে ঘটনা আমাৰ অসমৰ ইতিহাসত এনে ভয়ংকৰ ঘটনা পূৰ্বে সংঘটিত হোৱা নাছিল যাৰ বাবে এজন লোকৰ আৰক্ষীৰ জিম্মাত মৃত্যু হোৱাৰ বাবে তাৰ পাছত কি এই ভয়ংকৰ ঘটনাই সমগ্ৰ ৰাজ্য জোকাৰি গ'ল সেয়া আপোনালোকে ইতিমধ্যেই অৱগত হৈছে মূল অভিযুক্ত থানা জ্বলাই দিয়াৰ উচতনি দিয়াৰ অভিযোগত মূল অভিযুক্তও গ্ৰেপ্তাৰ হৈছিল তাৰ পাছত এক দুৰ্ঘটনাত মৃত্যু হ'ল সেয়া ইতিমধ্যে আপোনালোকে গম পাইছে কিন্তু এই যে আলাউদ্দিন এনেধৰণে ওলাই আহিছে থানাৰ ভিতৰৰ পৰা
আৰু এনে ধৰণে এটা ফাইল জলাই দিয়া দৃশ্যাংশ বা কাগজ পত্ৰ জলাই দিয়া দৃশ্যাংশ এটা হুফালে স্ক্রিনত আপোনালোকে যেটো প্ৰত্যক্ষ কৰিছে এই দৃশ্যাংশটো থানা জলাই দিয়াৰ কিন্তু পূৰ্বৰ দৃশ্যাংশ বুলি হটিত্ৰ সাংবাদিকে আমাক জানিবলৈ দিছে হুফালে দেখুৱাই থকা দৃশ্যাংশটো থানা জলোৱাৰ পূৰ্বৰ দৃশ্যাংশ বাওঁফালৰ দৃশ্যাংশটো এই আসবাবসমূহ এনে ধৰণে থৈ এই কাগজসমূহ এনে ধৰণে জ্বলাই অহাৰ পাছৰ দৃশ্যাংশ এয়া আমি মাৰ্ক কৰি দিছো এজনে হৈছে আলাউদ্দিন যিগৰাকী ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে আৰক্ষীৰ জিম্মাত আছে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে এতিয়া এই ঘটনা সমগ্ৰ ঘটনা আপোনালোকে ইতিমধ্যে অৱগত হৈছে কিন্তু থানা জ্বলাই দিয়াৰ পূৰ্বে আলাউদ্দিনে থানাৰ ভিতৰত কি কৰিছিল প্ৰশ্ন উত্থাপন হৈছে থানা জ্বলাই দিয়াৰ পূৰ্বে আলাউদ্দিনে নিজৰ বিৰুদ্ধে তেওঁৰ বিৰুদ্ধে থকা গোচৰৰ নথি পত্ৰসমূহ জ্বলাই তেনেধৰণে ওলাই আহিছিল নেকি প্ৰশ্ন উত্থাপন হৈছে তেওঁৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে কিছু সময়ৰ পূৰ্বে প্ৰেৰণ কৰা হৈছে আমালৈ এই খবৰ আৰু সেই দৃশ্যাংশকেইটা আপোনালোকে ভালকৈ মন কৰক সোঁফালে স্ক্ৰীণত যি দৃশ্যাংশ দেখিছে থানা জ্বলাই দিয়াৰ পূৰ্বৰ বাওঁফালে স্ক্ৰীণতো এই আচবাবসমূহ লণ্ড ভণ্ড কৰাৰ পাছৰ দৃশ্য বাওঁফালে স্ক্ৰীণত গতিকে এই দৃশ্যাংশ কি সূচাইছে প্ৰশ্ন কিয় উত্থাপন হৈছে সেয়া নিশ্চয় আপোনালোকে ইতিমধ্যেই অনুমান কৰিব পাৰিছে আমি আশা কৰোঁ এনে ধৰণৰ ঘটনা আৰু সংঘটিত নহওক কাৰণ সমাজৰ পৰিৱেশ দূষিত কৰা সমাজৰ বাতাবৰণ দূষিত কৰা এইসমূহ খবৰ এইসমূহ ঘটনাই সমগ্ৰ সমাজখনত এক নেতিবাচক প্ৰভাৱ পেলায় আমি নেতিবাচক প্ৰভাৱসমূহক আমি আওকাণ কৰি বা সেইসমূহ পৰিহাৰ কৰি আমি এক ইতিবাচক এক দিশেৰে আমি আগুৱাই যাব লাগে তেতিয়াহে এখন সুসংহত সমাজৰ আশা কৰিব পাৰি